हेलो एवरीवन आपनालोक सकलोके स्वागतम जनाइछो साइनिट संगीतालय आखा राखिछो सकलो भाले कुखले आसे आरो एटिया मय बनाबोले गय आसु दिनर भातर लगत खापर कारणे दिन कारी आरो पदिना बिलाही टेंगा आंजा गतिके आपनालोकखौ देखुआम मय केने धरनु बनाव आरो लगते आजिर भिडिअटुर जुगेदि मय अखमिया युट्युब चेनेल अखमिया सोलि रेखाकु धन्यवाद दिबोले गय आसु आरो कि कारणेनो मय धन्यवाद दिबोलगिया होल আপোনালোকেও চাই থাকিব ভিডিওটোৰ শেষৰ ফালে তেতিয়া মানে দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো আৰু লগতে শেষলৈকে যেন আপোনালোকে চাই থাকে তেতিয়া হলে আহক আমি ভিডিওটো আৰম্ভ কৰো এটা বিলাহী কাটি লৈছো আৰু নহৰু লৈছো কেফটামান আৰু আদা এটুকুৰা লৈছো আৰু এখিনি মই এতিয়া মিক্সিত মাৰি লম আৰু আজি মই পিয়াজ নহুৱাকে বনাম ডিম কাৰি পিয়াজ নহুৱাকে মানে আসলতে মোৰ ওচৰত এতিয়া পিয়াজ নাই হে কাৰণে পিয়াজ নহুৱাকেনো কেনেদৰে ডিম কাৰি বনাব পাৰি তাকে আপোনালোকে চাই থাকিবচোন মই কেনেদৰে বনাও আৰু এখিনি এতিয়া মই মিক্সিত পেষ্ট বনাই লম তাৰ পিছত চাই থাকিব কেনেকৈ বনাম ডিম কেটা চুৰি এখনৰে অকণমানকে ফালি ফালি দিছোঁ আৰু ইয়াত এতিয়া ফ্রাই কৰিবৰ কাৰণে অকণমান হালধি অকণমান ৰেড চিলি পাউডাৰ আৰু অকণমান নিমখ দি হানি লম মই পিয়াজ নহুৱাকৈ আজি ডিম কাৰি বনাইছোঁ যদিও খাবলৈ কিন্তু ভাল হৈছিলে আৰু গমেই পোৱা নাযায় পিয়াজ যে দিয়া নাই আপোনালোকেও কেতিয়াবা পিয়াজ নাথাকিলে এনেদৰে বনাই খাই চাব পাৰে খাবলৈ ভাল হয় ডিমখিনি প্ৰায় হৈ গ'ল আৰু এটা আইটেম বনাওঁ মই আপোনালোকক দেখুৱাই আছোঁ ইয়াৰ দেখিছে পদিনা এক মুঠি আৰু এটা বিলাহী লৈছোঁ মই বিলাহী আৰু পদিনা আৰু এইটোৰে এটা আইটেম বনাবলৈ গৈ আছোঁ আৰু গৰমত খাই খুব ভাল লাগে এই আইটেমটো আপোনালোকে চাই থাকিব কি বনাওঁ ডিম কাৰিখিনি বনাবৰ কাৰণে এতিয়া কেৰাহীখনত অকণমান তেল দি লৈছোঁ আৰু তাতে এতিয়া অকণমান পাঁচফোৰণ দিছোঁ আৰু লগতে এটা শুকান জলকীয়া অকণমান ভাজি লৈছোঁ অকণমান ভজা হোৱাৰ পাছতেই বিলাহী আদা নহৰু পেষ্টখিনি ইয়াতে মই এতিয়া দি দিছোঁ পেষ্টখিনি এতিয়া অকণমান সময়ৰ কাৰণে লৰাই লৰাই ভাজি ল'ম পেষ্টখিনি অলপ ভাজ খোৱাৰ পাছতে তাত এতিয়া দিছোঁ হালধিৰ গুড়ি আধা চামুচ আৰু দিছোঁ ৰেড চিলি পাউডাৰ অকণমান অকণমান দিছোঁ ধনিয়াৰ গুড়ি আধা চামুচ আৰু দিছোঁ আধা চামুচতকৈ কম জিৰা গুড়ি আৰু লগতে দিছোঁ অলপ গৰম মছলা গোটেইখিনি ভালদৰে ভাজি ল'ম এতিয়া গেছটো কমাই লৈছোঁ এইখিনি সময়ত গোটেইখিনি ভাজ খাই গৈছে ভালদৰে এতিয়া অকণমান পানী দি দিছোঁ ইয়াতে পানী দি দিলে মছলাখিনি লাগি নধৰে আৰু গোটেইখিনি ধুনীয়াকৈ মিক্স হৈ যায় পেষ্টৰ লগত অকণমান সময় আকৌ ভাজি লোৱাৰ পাছত পুনৰ পানী দি দিছোঁ নিজৰ আন্দাজ মতে যিমানটো জোখত গ্ৰেভি লাগে সিমান পৰিমাণৰ আমি পানী দিলেই হ'ব তাতে পানী দিয়াৰ পাছত তাত এতিয়া এক চামুচ নিমখ দি দিছোঁ কাৰণ এতিয়ালৈকে আমি নিমখ ব্যৱহাৰ কৰা নাই আৰু ভালদৰে লৰাই এতিয়া ঢাকনখন লগাই থ'ম অলপ সময়ৰ কাৰণে উতল অহালৈকে এয়া ভালদৰে উতল আহি গৈছে ইয়াতে এতিয়া ভাজি ৰখা ডিমকেইটা দি দিছোঁ আৰু ডিমকেইটা দিয়াৰ পাছত ঢাকনখন মাৰি ছয় সাত মিনিটমানৰ কাৰণে ৰাখি দিম ছয় মিনিটমানৰ পাছত এয়া আমাৰ ডিম কাৰি ৰেডি হৈ গ'ল এতিয়া আপোনালোকক দেখুৱাবলৈ লৈছোঁ দুই নম্বৰটো আইটেম পদিনা বিলাহীৰ টেঙা জোল আৰু এইটো কাৰণে মই প্ৰথমতে বিলাহী এটা টুকুৰাকৈ কাটি লৈছোঁ কাটি এতিয়া টুকুৰাখিনি চপাৰটোত দি মিহি কৰি ল'ম
আৰু এই চপাৰটো মই আপোনালোকক দেখুৱাইছিলোঁ, মই যেতিয়া অনলাইন শ্বপিং হলটো দেখুৱাইছিলোঁ আৰু তেতিয়া এজন ভিউৱাৰ্ছে কৈছিলে এইটো ইউজ কেনেদৰে কৰে দেখাবৰ কাৰণে, আৰু সেয়াই আপোনালোকক মই এতিয়া দেখুৱাই দিছোঁ কেনেদৰে মই শ্বপ কৰিছোঁ। ইয়াতে ঢাকনখন বন্ধ কৰি হেণ্ডেলডাল এনেদৰে টানি থাকিলেই বস্তুবোৰ মিহি হৈ যাব। আৰু এয়া চাওক, বিলাহীখিনি মিহি হৈ গ'ল। একেদৰে মই পদিনাৰ পাতখিনিও ভালদৰে ধুই চপাৰটোতে মিহি কৰি ল'ম। পদিনা বিলাহীৰ টেঙা জোল বনাবৰ কাৰণে পদিনা আৰু বিলাহীখিনি ভালদৰে মিহিকৈ কুটি ল'লেই হ'ল। আপোনালোকে এনেই কুটি ল'ব পাৰে, মই চপাৰটো থকাৰ কাৰণে তাতে কৰি ল'লোঁ। আৰু এইখিনি হৈছে চপাৰত মিহিকৈ কটা বিলাহী আৰু পদিনাখিনি। আৰু এতিয়া কেৰাহীখনত অকণমান তেল দি দিম, বেছি তেল দিব নালাগে। মিঠাতেলখিনি গৰম হোৱাত এতিয়া অকণমান পাঁচফোৰণ দি দিছোঁ তাতে। পাঁচফোৰণকেইটা ফুটি অহাৰ পাছতেই এতিয়া তাত পদিনাখিনি দি দিছোঁ, একেলগে বিলাহীখিনিও দি দিম। এতিয়া ইয়াতে দি দিছোঁ অকণমান হালধি আৰু অলপ নিমখ। ভালদৰে লৰাই দিছোঁ। ইয়াত আৰু বেলেগ একো দিবলৈ দৰকাৰেই নাই, যিহেতু মই ইয়াত নেমু দিম পিছত। অকণমান সময়ৰ কাৰণে ঢাকনখন লগাই দিছোঁ, গেছটো কমাই দিছোঁ। বনাবলৈ একেবাৰেই সহজ। পাঁচফোৰণ কেইটামান দি ভালদৰে ভাজি লৈ তাতে পানী দি, আৰু পানীখিনি উতলি অহাৰ পিছত নমোৱাৰ আগে আগে নেমু আধা ফালমান চেপি দিলেই আমাৰ বিলাহী আৰু পদিনাৰ টেঙা জোলকণ ৰেডি হৈ যাব। ৰেয়াছত কিমান ধুনীয়াকৈ উতলি আছে, 5 মিনিটৰ পাছত চাইছোঁ। ইয়াত অলপ লৰাই দিছোঁ। আধা ফাল নেমু ৰস মই চেপি ৰাখিছিলোঁ আৰু এতিয়া ইয়াত দিছোঁ এয়া নেমু ৰস। আৰু নেমু ৰসখিনি দিয়াৰ পাছত অকণমান লৰাই হাফৰখন বন্ধ কৰি দিম। আৰু আমাৰ পদিনা বিলাহীৰ টেঙা জোল ৰেডি হৈ গ'ল। গৰমত খাবলৈ খুবেই ভাল লাগে আৰু আপোনালোকেও খাই চাব পাৰে। এতিয়া আপোনালোকক দেখুৱাবলৈ লৈছোঁ, মই নতুনকৈ 3টা ফুলৰ পুলি আনিছিলোঁ, ইনডোৰ কাম আউটডোৰ, আৰু সেইকেইটা আপোনালোকক দেখুৱাম এতিয়া কি কিনো আনিলোঁ। আৰু এটা হৈছে এইটো অকণমান খাজ খাজ কটা টাইপৰ পাতৰ, এইটো হৈছে ক্ৰোটন, মানে পাতাবাহাৰ টাইপৰ, আমি ভিতৰতো আৰু বাহিৰতো দুয়োটাতে ৰাখিব পাৰোঁ। আপোনালোকৰ চাগে প্ৰায়বিলাকৰ ঘৰতে আছে এইকেইটা ফুল। আৰু এতিয়া আহিছোঁ অসমীয়া ছোৱালীৰ ৰেখাৰ প্ৰসংগলৈ। আৰু অসমীয়া ছোৱালীৰ ৰেখা ইউটিউব চেনেলৰ কথাটোতো সকলোৱে জানে, আসামিজ ফিমেল ব্লগ চেনেলবোৰৰ অন্যতম হৈছে অসমীয়া ছোৱালীৰ ৰেখা। ময়ো অসমীয়া ছোৱালীৰ ৰেখাৰ ভিডিঅ' চাওঁ। অসমীয়া ছোৱালীৰ ৰেখাৰ এটা কথা খুব ভাল লাগে, সকলোবিলাক কমেণ্টৰে খুব ধুনীয়াকৈ ৰিপ্লাই কৰে, আৰু যিটো নেকি প্ৰায়বিলাকৰ ক্ষেত্ৰতে দেখা নাযায়। আৰু আজি মই ধন্যবাদ দিবলগীয়া কথাটো হ'ল, অলপতে হৈ যোৱা অসমীয়া ছোৱালীৰ ৰেখাৰ যেতিয়া লাইভত আহিছিলে আৰু সেই ভিডিঅ'টোত মোৰ চেনেলটোৰ নামটো লোৱাৰ কাৰণে, আৰু মোৰ চেনেলটোৰ নামটো লোৱাৰ কাৰণে অসমীয়া ছোৱালীৰ ৰেখাক বহুত বহুত ধন্যবাদ। আৰু এইখিনিয়ে আছিলে মোৰ আজিৰ ক'বলগীয়া। আপোনালোকক মোৰ চেনেলটোৰ বিষয়ে কোৱা ক্লিপটো অকণমান দেখুৱাই দিছোঁ। আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে মোক কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু আজিলৈ আহোঁ তেতিয়াহ'লে, পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, ধন্যবাদ।